নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাশিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ এপ্ৰিল মাহৰ তেৰ তাৰিখৰ ৰাশিফল শিতানটো আজি এপ্ৰিল মাহৰ তেৰ তাৰিখ আৰু চ'ত মাহৰ ত্ৰিছ তাৰিখ মঙ্গলবাৰ আজিৰ দিনটো ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ আহক তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটো কিছু গুৰুত্বপূৰ্ণ কথা আজি শ্ৰী শ্ৰী নীল পূজা হয় তিথি শুক্লা প্ৰতিপত তিথি নক্ষত্ৰ অশ্বিনী নক্ষত্ৰ যুগ বিস্কুম্ভ যুগ কৰণ বৰণ জন্মৰাশি মেঘৰাশিৰ জন্মৰাশি আজি সূৰ্য উদয় হ'ব পাঁচ বাজি ছয় মিনিটত আৰু সূৰ্য অস্ত হ'ব পাঁচ বাজি একচল্লিছ মিনিটত তেতিয়াহ'লে আহক আজিৰ দিনটো ৰাশিফল সিদ্ধান্ত আমি আৰম্ভ কৰোঁ যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব পোনপ্ৰথমে আহিছোঁ আমি মেঘৰাশীলৈ মেঘৰাশীৰ বন্ধু বান্ধৱীসকলে যিকোনো কাম কৰিব ইচ্ছা কৰিলে আজি আপোনালোকে সুন্দৰভাৱে কৰিব পাৰিব আৰু হঠাৎ কৰা কামৰ পৰা আজি আপোনালোকে ভাল ফল পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে বাহ্যিক ফল লাভত বাধা আহি পৰিব পাৰে ঘৰুৱা সিদ্ধান্ত আজি আপোনালোকে সুন্দৰভাৱে ল'ব পাৰিব লগতে ঘৰুৱা পৰিৱেশো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায় বিদ্যাত আজি আপোনালোক নিৰাশ নহব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় দাম্পত্য জীৱনতো সু শান্তিৰ মাজেৰে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায় বন্ধুবৰ্গৰ লগত থাকোতে আজি আপোনালোকে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ আনন্দময় হিচাপে পাৰ হব আৰু আৰ্থিক ক্ষেত্ৰতো উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও আজিৰ দিনটোৰ একেবাৰে বেয়া দেখিবলৈ পোৱা নাযায় সন্তানৰ শুভ দেখিবলৈ পোৱা যাব ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকৰ দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায় প্ৰেমত আজি আপোনালোকৰ দিনটোৰ গতানুগতিক হিচাপে পাৰ হব খেল ধেমালি কৰা লোকসকলৰ কাৰণে সফলভাৱে দিনটো পাৰ হব ভ্ৰমণ কৰোতে আজি আপোনালোকে অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ ওচৰ চুবুৰীয়াৰ লগতো সৰু সুৰা কথাটো যাতে তৰ্ক বিতৰ্কত লিপ্ত নহয় তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আশাৰ পথ লৈ আহিব পাৰে আজিৰ দিনটোৱে ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ আনন্দময় হিচাপে পাৰ কৰিব পৰা আজি আপোনালোকক দেখিবলৈ পোৱা যাব পাৰে কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হব নতুনকৈ যদি ঘৰত যান বাহন বা যিকোনো মূল্যবান সম্পদ আজি আপোনালোকে ক্ৰয় কৰিব বিচাৰে তেনেহলে ভাল যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হব পাবলগীয়া ধন আজি আপোনালোকে সুন্দৰভাৱে ঘূৰাই পাব সত্ৰৰ পৰাক্ৰম লাহে লাহে আজি আপোনালোকৰ হ্ৰাস পাব পাৰে পিতৃ মাতৃ স্বাস্থ্যৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় বিয়া বাৰুৰ ক্ষেত্ৰতো দিনটোৰ শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পাব ইয়াৰ পিছত আহিছো আমি বিষৰাশীলৈ বিষৰাশীৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ বন্ধুবৰ্গৰ লগত থাকোতে কোনো বিশ্বাসঘাতকতা বন্ধুৱে আজি আপোনাক ঠগ প্ৰবঞ্চনা কৰিবলৈ চেষ্টা কৰিব পাৰে অধিক পৰিশ্ৰম আজি আপোনালোকে বৰ্জন কৰাটোৱেই উচিত প্ৰেম প্ৰণয়নত দিনটোৰ খুব বেয়া দেখিবলৈ পোৱা নাযায় অৰ্থ লাভ হব পাৰে আজি আপোনালোকৰ ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হব যদিও আৰ্থিক ক্ষেত্ৰত উন্নত ফল দেখিবলৈ পোৱা যাব ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে কিছু ক্ষেত্ৰত আজি আপোনালোকে উপকৃত হোৱা দেখিবলৈ পোৱা যাব পাৰে কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰতো দিনটোৰ বেয়া দেখিবলৈ পোৱা নাযায় নতুনকৈ ঘৰত মূল্যবান সম্পদ ক্ৰয় কৰাৰ ক্ষেত্ৰত আজি আপোনালোকে বিশেষ সাৱধানতা অৱলম্বন কৰাটো সেইকাৰণে আজিৰ দিনটো অলপ সাৱধানতা আপোনালোকে অৱলম্বন কৰাটো দৰকাৰ সামাজিক ক্ষেত্ৰত আনক সহায় কৰিবলৈ গৈ আজি আপোনালোকে আনন্দিত লাভ কৰা দেখিবলৈ পোৱা যাব আৰু সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ সন্মান বৃদ্ধিও দেখিবলৈ পোৱা কাৰণে দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ ধৈৰ্যৰ ধৰি যিকোনো ক্ষেত্ৰত আজি আপোনালোকে আগভাগ লব লাগিব বিয়া বাৰুৰ ক্ষেত্ৰতো দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায় ঘৰুৱা পৰিৱেশত আজি আপোনালোকে অকমান চকু দিয়াটো উচিত বুলি কব পৰা যায় নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো মধ্যম হিচাপে পাৰ হব নতুনকৈ আজি আপোনালোকে ঘৰত যদি ঠিকা কাম আৰম্ভ কৰিব বিচাৰে তেনেহলে সুন্দৰভাৱে আৰম্ভ কৰিব পাৰিব দাম্পত্য জীৱনত দিনটোৰ মধ্যম হিচাপে পাৰ হব ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ শুভ বুলি কব পৰা যায় সন্তানৰ শুভ দেখিবলৈ পোৱা যাব পাৰে প্ৰেমত আজি আপোনালোকৰ দিনটোৰ খুব বেয়া দেখিবলৈ পোৱা নাযায় ওচৰ চুবুৰীয়াৰ লগতো দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা আজি আপোনালোকক দেখিবলৈ পোৱা যাব শিল্পী সংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলে আনন্দময় হিচাপে দিনটো পাৰ কৰিব পাৰিব ইয়াৰ পিছত আহিছো আমি মিথুন ৰাখিলৈ মিথুন ৰাখিৰ বন্ধু বান্ধৱীসকলে আৰ্থিক ক্ষেত্ৰত খৰচৰ মাত্ৰা বৃদ্ধি পাব পাৰে আজি সেইকাৰণে সাৱধানেৰে আজিৰ দিনটোৰ অৰ্থ ব্যয় কৰিবলৈ চেষ্টা কৰাটো উচিত লগতে খেলি মেলি সৃষ্টি হব পাৰে যিকোনো অৱস্থাত আজি আপোনালোকৰ বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ শুভ হিচাপে পাৰ হব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় সামাজিক ক্ষেত্ৰত যোগ্যজনে আজি আপোনালোকে সন্মান লাভ কৰিবলৈ সক্ষম হব স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক ধৰ্মীয় অনুষ্ঠানত দিনটোৰ গতানুগতিক হিচাপে পাৰ হব তাৰ লগতে কম বন্ধু বান্ধৱীসকল খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ ভ্ৰমণৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে ভ্ৰমণ আজি আপোনালোকে কৰিব বিচাৰিলেও সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰিব ওচৰ চুবুৰীয়াৰ লগত থাকোতে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায় নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হব ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব আৰু নতুনকৈ যদি ৰাজনৈতিক ক্ষেত্ৰৰ লগত আজি আপোনালোক জড়িত হব বিচাৰে তেনেহলেও সুন্দৰভাৱে জড়িত হব পাৰিব নতুনকৈ যান বাহন মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় চাকৰিয়ালসকলৰ সহকৰ্মীৰ লগত যাতে সৰু সুৰা কথাতে তৰ্ক বিতৰ্কত লিপ্ত নহয় তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব পিতৃ মাতৃ স্বাস্থ্যৰ মধ্যম হিচাপে পাৰ হব যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে সেই ব্যৱসায়ত আজি অকমান চকু দিয়াটো উচিত ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হব বিয়া বাৰুৰ ক্ষেত্ৰত সুন্দৰভাৱে আগভাগ লৈ আজি আপোনালোকে চাব পাৰে ঘৰুৱা পৰিৱেশ অনুকূল প্ৰভাৱ দেখিবলৈ পোৱা যাব পাৰে খোৱা বোৱাৰ ক্ষেত্ৰত আজি আপোনালোকে পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক বা আজি আপোনালোকৰ স্বাস্থ্যৰ অৱনতি ঘটিলেই ডক্টৰৰ পৰামৰ্শ লবলৈ একেবাৰে পলম নকৰাটো উচিত ইয়াৰ পিছত আহিছোঁ আমি কৰ্কট ৰাশিলৈ কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ নতুন নতুন সুযোগ সুবিধা লাভ কৰিব পৰা দেখিবলৈ পোৱা যায় আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ উপাৰ্জন বৃদ্ধি হ'ব লগতে সঞ্চয় বৃদ্ধি হোৱাও দেখিবলৈ পোৱা যাব শৰীৰৰ সাধাৰণ দুঃচিন্তা নামি আহিব পাৰে সেইকাৰণে শৰীৰৰ প্ৰতি বিশেষকৈ চকু ৰাখিবলৈ চেষ্টা কৰক দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব যিকোনো খং উঠি আহিব পাৰে সেইকাৰণে খংটো দমন কৰিবলৈ আজি আপোনালোকে চেষ্টা নকৰিলে বিপদৰ সন্মুখীন হবলগীয়া হব পাৰে দাম্পত্য জীৱনত আজি আপোনালোকৰ কাৰণে কোৱা হৈছে আৰু নতুনকৈ যদি দাম্পত্য জীৱনত আজি আপোনালোকে জড়িত হব বিচাৰে তেনেহলেও সুন্দৰভাৱে জড়িত হব পাৰিব বিয়া বাৰুৰ ক্ষেত্ৰতো দিনটোৰ খুব ভাল দেখিবলৈ পোৱা যায় কোনোবাই আজি আপোনাক ঠগ প্ৰবঞ্চনা যাতে নকৰে বা বিপথে যাতে পৰিচালিত কৰিবলৈ চেষ্টা নকৰে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব আত্মীয়ৰ লগত থাকোতে আজি আপোনালোকৰ সময় যাতে অপব্যয় নহয় তাৰ প্ৰতি বিশেষকৈ ধ্যান দিয়াটো উচিত ঘৰুৱা পৰিৱেশত দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় আজি আপোনালোকে ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হব কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰতো ভাল যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় নতুনকৈ মাটি বাৰী সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে ৰৈ থকা ধন আজি আপোনালোকে সুন্দৰভাৱে আদায় কৰি লব পাৰিব চাকৰিয়ালসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ দৃঢ়তা বৃদ্ধি পাব পাৰে আৰু সত্ৰৰ পৰাক্ৰম লাহে লাহে হ্ৰাস পোৱা দেখিবলৈ পোৱা যাব ঠিকা কৰা লোকসকলৰ কাৰণেও দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় সন্তানৰ প্ৰতি অকমান চকু ৰাখিব লাগিব বা সন্তানৰ কাৰণে আজি আপোনালোকে আনৰ পৰা কথা শুনিবলগীয়াও হব পাৰে ধৰ্মীয় অনুষ্ঠানত দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় খেল ধেমালি কৰা লোকসকলৰ আজি স্বাস্থ্যৰ প্ৰতি অকমান চকু ৰাখিব লাগিব কাৰণ আজি আপোনালোকে ভৰিত বা মূৰত আঘাতপ্ৰাপ্ত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে ইয়াৰ পিছত আহিছো আমি সিংহ ৰাশিলৈ সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলে আনৰ লগত কথা পাতি সন্তুষ্ট লাভ নকৰা দেখিবলৈ পোৱা যাব পাৰে ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত সেই ব্যৱসায়ত মনোযোগ দিব লাগিব নহলে লোকচানৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে আৰ্থিক দিশত আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় যদিও হাতৰ পৰা আজি আপোনালোকৰ টকা হেৰুৱাৰ সম্ভাৱনা বেছিকৈ দেখিবলৈ পোৱা যায় কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হব ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় নতুনকৈ কাম বিচাৰি বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব ওচৰ চুবুৰীয়াৰ লগতো দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব বিদ্যাৰ্থীসকলে আজিৰ দিনটো অলপ বিদ্যাত মনোযোগ দিয়াটো উচিত আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব ওচৰ চুবুৰীয়াৰ লগত থাকোতে দিনটো দুই এটা কথাত মত বিৰোধ সৃষ্টি হব পাৰে ভ্ৰমণৰ ক্ষেত্ৰত আজি আপোনালোকৰ অৰ্থ ব্যয় সম্ভাৱনা দেখিবলৈ পোৱা যায় খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে প্ৰেমত আজি আপোনালোকৰ চঞ্চল হৈ থাকিব পাৰে ধৰ্মীয় অনুষ্ঠানত শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে আজি আপোনালোকৰ দিনটো সন্তানৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে সেই ব্যৱসায়ত আজি অলপ নজৰ ৰখাটো উচিত বুলি কব পৰা যায় নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব ঘৰুৱা পৰিৱেশত পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰাটো উচিত বিয়া বাৰু ক্ষেত্ৰত সুন্দৰভাৱে আগভাগ আজি আপোনালোকে লব পাৰিব পিতৃৰ স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক

কৰবাৰ পৰা হঠাৎ আজি আপোনালোকৰ অৰ্থ লাভ দেখিবলৈ পোৱা যাব পাৰে বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হব শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় ভ্ৰমণ কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰিব আৰু দূৰ ভ্ৰমণৰ সম্ভাৱনা আজি আপোনালোকৰ দেখিবলৈ পোৱা যাব পাৰে আলহীৰ আগমন হব পাৰে আজি আপোনালোকৰ ঘৰত দাম্পত্য জীৱনত সু শান্তিৰ মাজেৰে সুন্দৰভাৱে দিনটো অতিবাহিত কৰিব পাৰিব বন্ধুবৰ্গৰ লগত থাকোতেও দিনটোৰ একেবাৰে বেয়া দেখিবলৈ পোৱা নাযায় ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে যদিও আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ উন্নত ফল দেখিবলৈ পোৱা যাব দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ আগ্ৰহ বৃদ্ধি দেখিবলৈ পোৱা যাব পাৰে সন্তানৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকে তৰ্ক বিতৰ্কৰ মাজত যাতে সোমাই নপৰে বা কোনো তৰ্ক বিতৰ্কৰ মাজৰ পৰা যাতে আজি আপোনালোকে অলপ দূৰত্ব বুজাই ৰাখে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব প্ৰেমত শুভ দেখিবলৈ পোৱা যায় খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে ওচৰ চুবুৰীয়াৰ লগত থাকোতে আনন্দময় হিচাপে দিনটো পাৰ কৰিব পাৰিব নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ কিছু জামেলাৰ মাজত সোমাই পৰিবলগীয়া হব পাৰে বা কিছু কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হব নতুনকৈ মাটি বাৰী সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ ঘৰুৱা পৰিৱেশতো দিনটোৰ ইমান বেয়া দেখিবলৈ পোৱা নাযায় বিয়া বাৰু ক্ষেত্ৰত আজি আপোনালোকে আগভাগ লব বিচাৰিলে কিন্তু আলোচনা কৰিব বিচাৰাটো আজি ক্ষেত্ৰত আহিছো আমি তোলা ৰাখিলৈ তুলাৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি উদাৰ মন দেখিবলৈ পোৱা যাব পাৰে কাৰো কথা মতে আজি আপোনালোকে নচলিব যদি চলে তেতিয়াহলে আপোনালোকৰ নিজৰে ক্ষতি সাধন হোৱাৰ সম্ভাৱনা বেছি দেখিবলৈ পোৱা যায় যিকোনো বস্তু আজি আপোনালোকে ক্ৰয় কৰিব বিচাৰিলে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰিব দিনটোৰ উন্নত ফলৰ অনুমান দেখিবলৈ পোৱা যাব পাৰে ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হব আৰু আৰ্থিক ক্ষেত্ৰতো উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে আজি আপোনালোকে ভ্ৰমণৰ ক্ষেত্ৰত বিশেষ সাৱধানতা অৱলম্বন কৰিবলগীয়া হব পাৰে দাম্পত্য জীৱনত দিনটোৰ মধ্যম হিচাপে পাৰ হব বন্ধুবৰ্গৰ লগত থাকোতে দিনটো সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে নতুনকৈ ঘৰত যদি কিবা শুভ কাম আৰম্ভ কৰিব বিচাৰে তেনেহলে আজি আপোনালোকে দিনৰ দহ বজাৰ পাছত শুভ কামটো আৰম্ভ কৰাটো উচিত বুলি কব পৰা যায় দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে সৰু সুৰা সমস্যাৰ মাজত আজি সোমাই পৰিবলগীয়া হব পাৰে সন্তানৰ শুভ দেখিবলৈ পোৱা যায় ধৰ্মীয় অনুষ্ঠানত আজিৰ দিনটোৰ সংগসুখ দেখিবলৈ পোৱা যাব প্ৰেমত আজি আপোনালোকৰ হতাশাত ভোগ কৰিবলগীয়া হব পাৰে বা কিছু লোকৰ আজিৰ প্ৰেম বিচ্ছেদুৰৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে ওচৰ চুবুৰীয়াৰ লগত থাকোতে আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ হব নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সন্ধান বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটোৰ অগ্ৰগতি দেখিবলৈ পোৱা যাব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সফলভাৱে দেখিবলৈ পোৱা যাব পাৰে ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলেও দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটো কৰ্ম সংস্থাপন লাভ কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকে আনৰ পৰা সহায় সহযোগিতা লবলগীয়া হব পাৰে পোহনীয়া জীৱ জন্তুৰ ঘৰত হানি হব পাৰে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰখাটো উচিত প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় ঘৰুৱা পৰিৱেশ আজি আপোনালোকৰ মধ্যম হিচাপে পাৰ হব বিয়া বাৰুৰ ক্ষেত্ৰত আগভাগ লৈ চাব পাৰে বা ঘৰত বিবাহৰ প্ৰস্তাৱো আজি আপোনালোকৰ আহিব পাৰে ঘৰুৱা পৰিৱেশ কিছু পৰিমাণে আনন্দময় পাৰে মনত আজি আপোনালোকে দৃঢ়তা ৰাখিলে যিকোনো আধৰুৱা কাম কৰি সম্পূৰ্ণ কৰিব পাৰিব ইয়াৰ পিছত আহিছো আমি বিশ্বিক ৰাখিলৈ বিশ্বিক ৰাখিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটো কিছু আমনিদায়ক হৈ পৰিব পাৰে কৰ্মক্ষেত্ৰতো ব্যাঘাত নামি আহিব পাৰে সেইকাৰণে কৰ্মত বেছিকৈ মনোযোগ দিয়াটো উচিত বুলি কব পৰা যায় আপোনালোকে আনন্দিত অনুভৱ কৰা দেখিবলৈ পোৱা যাব পাৰে বিদ্যাত শুভ হিচাপে পাৰ হব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় দাম্পত্য জীৱনত আজি আপোনালোকৰ দুই এটা কথাতে মত বিৰোধ দেখিবলৈ পোৱা যাব পাৰে নতুনকৈ যান বাহন মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজি অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ আগৰ কিবা ৰৈ থকা কাম হোৱাৰ ক্ষেত্ৰত আজি আপোনালোকে চেষ্টা অব্যাহত ৰাখক চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব সত্ৰৰ পৰাক্ৰম কিছু পৰিমাণে বৃদ্ধি হব যদিও কোনো ধৰণে সত্ৰুৱে আজি আপোনাক ক্ষতি কৰিব নোৱাৰিব সামাজিক ক্ষেত্ৰত খ্যাতি বৃদ্ধি হব আৰু ৰাজহুৱা কামৰ বাবে কিছু দায়িত্ব আহি পৰিব পাৰে আপোনাৰ ওপৰত মাতৃ স্বাস্থ্যৰ প্ৰতি বিশেষকৈ চকু ৰাখিবলৈ চেষ্টা কৰক আৰু মাতৃ স্বাস্থ্যৰ দুৰ্বল হৈ যোৱাৰ লগে লগে আপোনাৰ মনটোও কিছু পৰিমাণে গধুৰ হৈ পৰিব পাৰে যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে লেনদেনৰ ক্ষেত্ৰত বিশেষকৈ সাৱধানতা অৱলম্বন কৰিব লাগিব বিয়া বাৰুৰ ক্ষেত্ৰতো দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায় নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ কৰ্মপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় তথাপিও নিজেই চেষ্টা অব্যাহত আজি আপোনালোকে ৰাখিবলগীয়া হব পাৰে ঘৰুৱা পৰিৱেশ আজিৰ দিনটোৰ মধ্যম হিচাপে আপোনালোকৰ আৰু কোনো লোকে আজি আপোনালোকক ঘৰুৱা পৰিৱেশ ঠিক কৰাৰ ক্ষেত্ৰত সহায় সহযোগিতা কৰাৰ সম্ভাৱনা বিচাৰিলে কৰিব পাৰিব যদিও যাতে খেলি মেলি নহয় তাৰ প্ৰতিও বিশেষকৈ সাৱধানতা অৱলম্বন কৰিব কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হব ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে দিনটো মধ্যম হিচাপে পাৰ কৰিব ও ওচৰ চুবুৰীয়াৰ লগতো আনন্দময় হিচাপে দিনটো পাৰ কৰা দেখিবলৈ পোৱা যায় ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হব যদিও আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ উন্নত ফল দেখিবলৈ পোৱা যাব ইয়াৰ পিছত আহিছো আমি ধনুৰাশিলৈ ধনুৰাশিৰ বন্ধু বান্ধৱীসকলে কিছু ক্ষেত্ৰত আজি আপোনালোকে কিছু জামেলাৰ মাজত সোমাই পৰিবলগীয়া হব পাৰে লেনদেনৰ ক্ষেত্ৰত আজিৰ দিনটো আপোনালোকৰ ইমান বেয়া দেখিবলৈ পোৱা নাযায় যদিও টকা আজি আপোনালোকে কাকো ধাৰলৈ নিদিয়াটোৱেই মংগল বুলি কব পৰা যায় শৰীৰৰ প্ৰতিও বিশেষকৈ চকু ৰাখিবলৈ আজি আপোনালোকে চেষ্টা কৰক ঘৰুৱা দিশত দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় গাখীৰ ব্যৱসায়ীসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হব দাম্পত্য জীৱনত আজিৰ দিনটো অকমান চকু ৰাখিব লাগিব ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ শুভ হিচাপে পাৰ হব আৰু আৰ্থিক ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় বন্ধুবৰ্গৰ লগত থাকোতে আজি আপোনালোকে বন্ধুৰ পূৰ্ণ মনোভাৱ লাভ কৰিবলৈ সক্ষম হব দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ স্বাস্থ্যৰ যাতে অৱনতি নঘটে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব সন্তানৰ শুভ দেখিবলৈ পোৱা যায় আৰু সন্তানৰ স্বাস্থ্যৰো আগতকৈ উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে ধৰ্মীয় অনুষ্ঠানত গতানুগতিক হিচাপে পাৰ হব প্ৰেমত শুভ দেখিবলৈ পোৱা যায় খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ স্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰাখিবলগীয়া হব পাৰে কাৰণ আজি আপোনালোকে ভৰিত আঘাতপ্ৰাপ্ত হোৱাৰ সম্ভাৱনা বেছিকৈ দেখিবলৈ পোৱা যায় ওচৰ চুবুৰীয়াৰ লগত দিনটোৰ মধ্যম হিচাপে পাৰ হব ভ্ৰমণৰ ক্ষেত্ৰত আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰক আৰু পৰাপক্ষত চাৰি বজাৰ পিছত বা ভাটিবেলা চাৰি বজাৰ পিছত আজি আপোনালোকে ভ্ৰমণ নকৰিব যদি বিশেষ কাৰণত ভ্ৰমণ কৰিবলগীয়া হয় তেনেহলে নামঘৰ মন্দিৰ বা গোসাঁই ঘৰত এগচি চাকি জ্বলাই তাৰ পিছত ভ্ৰমণ কৰিব নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে মধ্যম হিচাপে উচিত আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো শুভ বুলি কব পৰা যায় ৰাজনৈতিক ক্ষেত্ৰৰ লগত যদি আজি আপোনালোক জড়িত হব বিচাৰে তেনেহলে সুন্দৰভাৱে জড়িত হব পাৰিব বিয়া বাৰু ক্ষেত্ৰত খুব ভাল যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় ঘৰুৱা পৰিৱেশতো আজি আপোনালোকৰ দিনটোৰ ইমান বেয়া দেখিবলৈ পোৱা নাযাব চাকৰিয়ালসকলৰ কাৰণে অৰ্থপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও দিনটোৰ অনুকূল হিচাপে আহিছো আমি মকৰ ৰাশিলৈ মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটো খুব সুন্দৰভাৱে অতিবাহিত কৰিব পৰা আজি আপোনালোকক দেখিবলৈ পোৱা যাব পাৰে কোনো শুভ কাম কৰিব বিচাৰিলে কৰিব পাৰিব আৰু নতুন কোনো যোগাযোগৰ ক্ষেত্ৰত আজি আপোনালোকৰ উৎসাহিত হৈ পৰা দেখিবলৈ পোৱা যায় শৰীৰত পুৰণি বেমাৰে কিছু পৰিমাণে আজি আপোনাক কষ্ট দিব পাৰে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব বন্ধুবৰ্গৰ লগত থাকোতেও অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ সন্তানৰ কাৰণে অযথা অৰ্থ ব্যয় হব পাৰে লগতে প্ৰেমতো আজি আপোনালোকৰ দিনটো অযথা অৰ্থ ব্যয় দেখিবলৈ পোৱা যাব পাৰে বা অবান্তিক খৰচৰ পৰিমাণ বৃদ্ধি হব পাৰে ক্ষেত্ৰত অনুকূল হিচাপে দেখিবলৈ পোৱা যায় ওচৰ চুবুৰীয়াৰ লগত থাকোতে দুই এটা কথাতে মত বিৰোধ সৃষ্টি হব পাৰে নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হব আৰু কৰ্মপ্ৰাপ্তিৰ সম্ভাৱনাও দেখিবলৈ পোৱা যাব পাৰে ঘৰত চাকৰিৰ সম্ভাৱনা আজি আপোনালোকৰ আহিব পাৰে ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ অগ্ৰগতি দেখিবলৈ পোৱা যাব পাৰে কিছু ক্ষেত্ৰত আজি আপোনালোকৰ আগ্ৰহ ভাৱটো বেছি দেখিবলৈ পোৱা যাব পাৰে কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰিব বিচাৰিলে সুন্দৰভাৱে আজি আপোনালোকে সিদ্ধি কৰিব পাৰিব নতুনকৈ ঘৰত যদি মূল্যবান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহলে আজি আপোনালোকে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰিব পাবলগীয়া কিছু কাম আজি আপোনালোকৰ হাতলৈ আহিব পাৰে চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে পিতৃ মাতৃ স্বাস্থ্যৰ অনুকূল হিচাপে পাৰ হব যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও দিনটো মধ্যম হিচাপে পাৰ হব ঠিকা কৰা লোকসকলে আজি অলপ সাৱধানতা অৱলম্বন কৰাটো উচিত কাৰণ আজি আপোনালোকৰ কিছু ক্ষেত্ৰত কিছু লোকচানৰ সন্মুখীন হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে অতিথি আলহীৰ পৰা আজি আপোনালোকে এটা ভাল খবৰ পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে কিছু বিবাদৰ মাজত সোমাই পৰিবলগীয়া হব পাৰে বা যাতে বিবাদৰ মাজত যাতে সোমাই নপৰে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব ইয়াৰ পিছত আহিছো আমি কুম্ভৰাশিলৈ কুম্ভৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ প্ৰথম ভাগত কিছু আহুকাল সৃষ্টি হলেও পিছলৈ উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে যোগাযোগৰ ক্ষেত্ৰত আজি আপোনালোকৰ বাধাগ্ৰস্ত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় স্বাস্থ্যৰ প্ৰতি বিশেষ আজি আপোনালোকে চকু ৰাখিবলগীয়া নহব বিদ্যাত আজি আপোনালোকে মনোযোগ দিব লাগিব আৰু শিক্ষাগুৰুসকলৰ কাৰণে কিছু চঞ্চল দেখিবলৈ পোৱা যাব পাৰে ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত হব পাৰে প্ৰেমত সাধাৰণ আজি আপোনালোকৰ মতানৈক্য দেখিবলৈ পোৱা যাব পাৰে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব বন্ধুবৰ্গৰ লগত থাকোতে আজি আপোনালোকৰ কিছু বন্ধুৰ বিচ্ছেদ দেখিবলৈ পোৱা যাব পাৰে কাম কাজৰ লগত জড়িত লোকসকলে আনন্দময় হিচাপে দিনটো পাৰ কৰিব পাৰিবলৈ চেষ্টা কৰাটো উচিত ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকৰ কিছু চিন্তাৰ মাজত সোমাই পৰিবলগীয়া হব পাৰে খেল ধেমালি কৰা লোকসকলৰ ভ্ৰমণৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় ওচৰ চুবুৰীয়াৰ লগত থাকোতে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজি কিছু ঘৰুৱা সমস্যাৰ মাজত সোমাই পৰা দেখিবলৈ পোৱা যাব পাৰে ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে কিছু ক্ষেত্ৰত আজি আপোনালোকে অগ্ৰাধিকাৰ লাভ কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় পোহনীয়া জীৱ জন্তু ঘৰত আগমন হব পাৰে আৰু তাৰ ফলত আজি আপোনালোকৰ ঘৰুৱা পৰিৱেশ কিছু আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব নতুনকৈ আজি আপোনালোকে ঘৰত কিছু মূল্যবান সম্পদ ক্ৰয় কৰিব বিচাৰিলে দিনটোৰ মধ্যম হিচাপে পাৰ হব ঘৰুৱা পৰিৱেশ সিমান বেয়া দেখিবলৈ পোৱা নাযায় যদিও একেবাৰে নিশ্চিত নহব সেইকাৰণে ঘৰুৱা পৰিৱেশত বিয়া বাৰু ক্ষেত্ৰত ভাল যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে পিতৃ স্বাস্থ্যৰ প্ৰতি পাৰিলে অকমান চকু ৰাখিবলৈ চেষ্টা কৰক যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলে কিছু ক্ষেত্ৰত আজি আপোনালোকে ঋণ লবলগীয়া হব পাৰে ইয়াৰ পিছত আহিছোঁ আমি মীনৰাশিলৈ মীনৰাশিৰ বন্ধু বান্ধৱীসকলৰ ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ শুভ বুলি ক'ব পৰা যায় আৰু আৰ্থিক দিশতো আজি আপোনালোকৰ দিনটোৰ উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে কৰ্মক্ষেত্ৰত সৰু সুৰা বাধা আহিব পাৰে যদিও সকলো বাধা আজি আপোনালোকে নিৰন্ত্ৰণ কৰিব পাৰিব বিদ্যাৰ্থীসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব প্ৰেমত শুভ দেখিবলৈ পোৱা যায় নাটকৰ লগত জড়িত লোকসকলৰ আজিৰ ধাউতি বৃদ্ধি দেখিবলৈ পোৱা যাব ৰৈ থকা যিকোনো কাম আজি আপোনালোকে হোৱাৰ ক্ষেত্ৰত চেষ্টা অব্যাহত ৰাখক চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটো অযথা অৰ্থ ব্যয় হোৱাৰ সম্ভাৱনা বেছিকৈ দেখিবলৈ পোৱা যাব পাৰে নতুনকৈ যদি ঘৰত কিবা শুভ কাম আৰম্ভ কৰিব বিচাৰে তেনেহলে নিসন্দেহে সেই শুভকাম আজি আপোনালোকে আৰম্ভ কৰিব পাৰিব সন্তানৰ সুন্দৰভাৱে দিনটো অতিবাহিত কৰিব পৰা দেখিবলৈ পোৱা যায় আৰু আজি আপোনালোকৰ খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হব নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম বুলি কব পৰা যায় ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলেও দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকৰ ভাল যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ অৰ্থ ব্যয় সম্ভাৱনা দেখিবলৈ পোৱা যায় ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ অৰ্থপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ শুভ হব আৰু আৰ্থিক ক্ষেত্ৰতো উন্নত ফল দেখিবলৈ পোৱা

শিল্পী সংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোত নতুন চিন্তাধাৰণা দেখিবলৈ পোৱা যাব মামলা মকদ্যমাৰ লগত জড়িত লোকসকলৰ জ্বৰৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় সুন্দৰভাৱে বুজি পালে আজিৰ দিনটো ৰাখি ফল শিতানটো যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বহাব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ নমস্কাৰ